ভিতৰৰ পৰিৱেশটো এনেকুৱা, চাই লওঁ এবাৰ, ধুনীয়া পৰিৱেশ, ধুনীয়াকৈ গছ বনাইছে তাতে ঘৰ, আৰু এইফালে চাওক ভিগুলিকেইটা মানে লাইটিং দিব চাগে। চাগে অসমত আছে অক্টোবৰ বানানটো, কি ক'ম আৰু। গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল প্ৰদীপ ব্লগ। আৰু গাইজ আজি ডাইৰেক্ট ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ মালিগাঁও ফ্লাইঅভাৰৰ পৰা। আৰু এইফালে চাওক কি ধুনীয়াকৈ ইয়াতে হেৰি বনোৱা আছে, এখন পৃথিৱী মানে পৃথিৱীটো মানে চাৰিটা হাতেৰে পৃথিৱী এখন ধৰি আছে আৰু এইটো ধুনীয়াকৈ বনাইছে। আৰু আজি গৈ আছোঁ মানে মালিগাঁও ৰেষ্ট কেম্প কালিবাৰী গৈ আছোঁ, মানে তাতে মানে হেৰি দুৰ্গা পূজাৰ প্ৰিপেয়াৰেশ্যন ব্লগ বনাম বুলি আহিছোঁ আজি ওলাই কিনে ধুনীয়াকৈ। আৰু গাইজ ভাল লাগিছে আৰু, বহুত দিন অহা নাই ইয়াতে, এই যি উদ্বোধন কৰাৰ দিনাই আহিছিলোঁ, বহুত দিন অহা নাই, সেইকাৰণে ইয়াতে পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। আৰু বলক তালৈকে যাই থাকোঁ নে কি কৰিব গাইজ, বলক মানে অলপ গাইজ কিবা আটকি যাব হেন হৈছে, কিবা নাজানো দে গাইজ, বহুত দিন ব্লগো দিব পৰা নাই কিবা কিবি ব্যস্ততাৰ বাবে, আৰু দি আছোঁ, আহি আছে মজা ধামাকা ব্লগ। আৰু গাইজ এতিয়া আহি পালোঁ মালিগাঁও ৰেষ্ট কেম্প কালিবাৰী এনেকুৱা জেগা, ধুনীয়াকৈ কি ধুনীয়া বনাইছে চাওক। আৰু এতিয়া ভিতৰত যাই আছোঁ, আজি মানে আপোনালোকক দেখুৱাম দুৰ্গা পূজা প্ৰিপেৰেশ্যন ব্লগ, আৰু কি ধুনীয়া বনাইছে, এতিয়া ভিতৰত যাব ট্ৰাই কৰিম গাইজ, চাওক কি ধুনীয়া। নেক্সট বছৰো আহিছিলোঁ ইয়াতে, হেৰি বনাইছিলে কেদাৰনাথৰ বনাইছিলে টেম্পল, আৰু এতিয়া কিবা বনাইছে চাওঁ, ভিতৰত সুধিম, চবখিনি কৈ আছোঁ। আৰু গাইজ এতিয়া এইফালে যাই আছোঁ, ধুনীয়া আগত কি ধুনীয়া বঢ়িয়া লাইটিং দিছে, আৰু মানে আহি ভাল লাগিছে আৰু, দোকান চোকান ধুনীয়াকৈ বনাই আছে, আৰু এইফালে দোকান চোকান পূৰা বনাই আছে। আৰু এতিয়া যাম অলপ ভিতৰত, আৰু ধুনীয়াকৈ কথা চথা পাতিম, কিমান বাজেট কি কি চব কথা পাতি আছোঁ আৰু। আৰু গাইজ এইফালে চাওক কি ধুনীয়া লাইটিং, ৰাতি আহিলে কিন্তু মজা লাগিব গাইজ, এইখিনি যেতিয়া দুৰ্গা পূজা ষ্টাৰ্ট হ'ব তেতিয়া একদম চালিয়া লাগিব, লাইটিং চাওক, মানে এতিয়া লাইট জ্বলা নাই, ৰাতি আৰু বাৱাল হ'ব, একদম মজা হ'ব, চাওক না একবার। আর এফালে দোকান স্টার্ট হয়ে গেছে আর দোকান চোকান মানে বড়িয়া আর। আর আপনাদেরকে আহিব পারে এতে মালিগাঁও রেস্ট ক্যাম্প বলে মারি দিব, মালিগাঁও কালিবাড়ি রেস্ট ক্যাম্প বলে মারব, মজাকে আহি যাব। আর গছ বনাইছে তাতে ঘর, আর এফালে চাওক ভিগুলিকেইটা মানে লাইটিং দিব সাগে, হয় লাইটিং দিব, এফালে লাইনের ব্যবস্থা আছে, মানে যোনদিনের পূজা হব ন, আর লাইটিং দিলে আর মজা লাগবে গাইজ, সাইকে মজা বনাইছে আৰু। এতিয়া ভিতৰত যাই আছোঁ, কি থিম হয় আপোনালোকক সকলোখিনি কৈ দি আছোঁ, ইমান ধুনীয়া চাওক কি বঢ়িয়া। আৰু এতিয়া ভিতৰত আহি পালোঁ, আৰু এইফালে বনাইছে একুৰিয়াম চাওক কি ধুনীয়া ভিতৰত। একুৰিয়াম বনাইছে চাওক, একুৰিয়াম এফালে আহি কিনে এটা গণেশ বাবা লগ পাই গেলো, ও মাই গড। আৰু গাইজ এতিয়া বাহিৰৰ পৰা ওলাই আহিলোঁ, মানে বাহিৰৰ পৰা আহিলোঁ মানে গণেশ বাবা লগ কৰি এতিয়া যাইছোঁ ভিতৰত। আৰু ভিতৰত একুৰিয়াম ছিষ্টেমে বনাইছে, আৰু ইয়াতে কোনোবা দাদা এজনক লগ পাতি ধুনীয়াকৈ কথা চথা পাতিব পাৰিলোঁ আৰু, আৰু মজা লাগিছে গাইজ চাওক, একদম ভাল লওক। ভিতৰত চাওক একুৰিয়াম বনাইছে কি ধুনীয়া, এইফালে মাছ চাওক, ভিতৰৰ পৰিৱেশটো এনেকুৱা, চাই লওক এবাৰ, ধুনীয়া পৰিৱেশ, কি মজা লাগিছে। আৰু গাইজ মোক ইয়াতে আহি এটা কথাই বেয়া লাগিল, যে মানে পষ্টাৰখন চাওকচোন আপোনালোকে, পষ্টাৰখন চালে গমেই পাব মানে অসমতে আছে, তথাপিও অসমৰ অসমীয়া ভাষা নহয় বঙালী ভাষা লিখিছে গাইজ, এতিয়াই বেয়া লাগিছে আৰু। এইৰ পৰা ভিউটোৱে অলপ এনেকুৱা দেখা পায়, আৰু এইফালে চাওক কি ধুনীয়া, আৰু এইফালে গণেশ বাবা গণকাতি পাপ্পা মৰিয়া, মজা লাগিছে গাইজ, আৰু পৰিৱেশটো এনেকুৱাই আৰু। আৰু গাইজ ভিতৰৰ পৰা ওলাই আহিলোঁ, আৰু ধুনীয়াকৈ আহি পালোঁ বাহিৰত, আৰু এইফালে গেটখনটো মজা। আৰু গাইজ মোৰ কাৰণে এটা কথা বেয়া লাগিছে, যে সঁচা কওঁ বাকী চব মজা ফুলকে, কিন্তু অসমত আছে গাইজ বঙালী ভাষা ইউজ কৰিছে, সেইকাৰণে বেয়া লাগিছে, সেইটো কাৰণে বহুত বেছি বেয়া লাগিল, কিন্তু বাকী চব ঠিকে আছে আৰু, মজা একদম আল্টিমেট। আৰু গাইজ আহি পালোঁ এতিয়া ঘৰ, আৰু গাইজ বাকীচোন চব মজা লাগিছে গাইজ, ঠিকে লাগিছে, মানে
ধুনীয়া পেণ্ডেল বনাইছে, আল্টিমেট একদম বঢ়িয়া লাগিছে। মানে অলপ এই ডুবাইত যে এনেকুৱা মাছৰ ঘৰ এটা যে আছে যে কাছৰ ঘৰ ওপৰেদি মাছ এনেকৈ নিচিনা তলেদি মাছ এনেকুৱা নিচিনা অলপ মান বনাইছে, ভাল লাগিছে, বহুতেই বেছি ভাল লাগিছে। আৰু ৰাতি গ'লে তাৰমানে একদম আল্টিমেট লাগিব তাতে। কিন্তু গাইছ এটা কথা মোৰ কাৰণে বেয়া লাগিছে, যিহেতুকে অসমতে আছে, অসমীয়া ভাষাটো আমাৰ মাতৃভাষা, সেইকাৰণে অসমীয়া ভাষাটো ইউজ কৰিব লাগিছিলে মানে তাতে লিখাতে, কিন্তু সিহঁতে লিখিলে বঙালী ভাষা। সেইটো কাৰণে মোৰ অলপমান বেয়া লাগিলে, মানে যিহেতুকে অসমীয়া ভাষাটো আমাৰ মাতৃভাষা হয়, মাতৃভাষাটো একদম আগত থাকিব লাগিছিলে। কিন্তু কি ক'ম আৰু, নাজানো দে গাইছ। আৰু গাইছ আপোনাৰ মতামতটো আপোনালোকে দিব, মোৰ মতামতটো মই দিলোঁ ধুনীয়াকৈ, আৰু আপোনাৰ মতামতটো আপোনালোকে দিব কেনেকুৱা, মানে মানে আপোনালোকৰ মতামতটো আপোনালোকে দিব আৰু। কমেণ্ট বক্স খালী আছে, কমেণ্ট কৰি জনাই দিয়ক। আৰু ভিডিঅ'টো কেনে পালে জনাব, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব। নেক্সট এটা ধামাকাৰ লগত লগ পাম। আৰু কি কৈ গাইছ, ধন্যবাদ, জয় আহোম।